মানে মই সঁচাকৈ বহুত অশান্তিত আছিলোঁ আৰু মানে মোক বেয়া ইংগিত দি থাকে। তেওঁ মানে আমাক ক্লাছ কৰিবৰ কাৰণে গ'ল, মানে টিউশ্যন হিচাপত শিকায় আৰু মোৰ এক্সামৰ আগত শিকাই দিয়ে, তেতিয়াও তেওঁ মানে মোক গাত টাচ কৰি এনেকুৱা। শিক্ষকৰ বিৰুদ্ধে ছাত্ৰীৰ ভয়ংকৰ অভিযোগ, টিউশ্যনৰ সময়ত দেহত হাত দি অশ্লীল ইংগিত শিক্ষকৰ। মানে টিউশ্যন হিচাপত শিকায় আৰু মোৰ এক্সামৰ আগত শিকাই দিয়ে, তেতিয়াও তেওঁ মানে মোক গাত টাচ কৰি নিব। স্কুল ছুটিৰ পিছত ছাৰৰ বাবে ৰৈ দিব লাগে ছাত্ৰীয়ে। ক্লাছত মানে ছুটিত মানে কয় যে তুমি অকণমান ৰৈ দিবা। বেলতলাৰ ৰিজেণ্ট একাডেমী জুনিয়ৰ কলেজৰ শিক্ষকৰ কাণ্ডই জোকাৰিছে সমগ্ৰ গুৱাহাটী। পবিত্ৰ শিক্ষাবৃত্তিক কলুষিত কৰি এইজন বন্ধ শিক্ষকে গাত হাত দিলে এগৰাকী ছাত্ৰীৰ। প্ৰায় এবছৰ পূৰ্বৰ পৰাই মানসিক নিৰ্যাতন চলাইছিল ছাত্ৰীগৰাকীক, কিন্তু অৱশেষত ধৈৰ্যৰ বান্ধ ছিঙিল ছাত্ৰীগৰাকীৰ। হাতত টাচ কৰি ভৰি টাচ কৰি এইখিনিলৈকে ঠিকেই আছে, কিন্তু যেতিয়া তেওঁ এদিন মানে লিমিট ক্ৰছ কৰিলে তাৰপিছত মইতো মনে মনে নাথাকোঁ। ছাত্ৰীগৰাকীৰ মুখ বন্ধ কৰিবলৈ এইজন বন্ধ শিক্ষকে আৰম্ভ কৰিছিল ব্লেকমেইলিং। মোক মানে ভয় দেখাই অমুক কৰিম তামুক কৰিম এনেকুৱা সেনেকুৱা। ছাত্ৰীগৰাকীৰ ব্যক্তিগত ফটো ভাইৰেল কৰাৰ ভাবুকিৰে শাৰীৰিক সম্পৰ্ক গঢ়িবলৈ হেঁচা প্ৰয়োগ কৰিছিল এইজন বন্ধ শিক্ষকে। মানে তেওঁ এক্সামৰ আগতে আমাৰ ফোনবিলাক মানে জমা দিবৰ কাৰণে কৈছিলে, তেতিয়া আমি তেওঁ কৈছিলোঁ কি ফোন জমা নিদিওঁ, তেতিয়া তেওঁ আমাক কৈছিলে কি যদি ফোন জমা নিদিয়া তেতিয়াহ'লে তোক মানে এক্সাম দিবলৈ দিয়া নহ'ব। মোৰ লগতে আমাৰ মোৰ লগৰ পাঁচজনী ছোৱালীৰ ফোন জমা ৰাখিছিলে, তাৰপিছত কৈছে কি যদি ফোন জমা নিদিয়া তেতিয়াহ'লে আনকি আমাৰ এক্সামৰ এডমিট কাৰ্ড ফালি দিম বুলি কৈছিলে আৰু এক্সাম দিব নিদিওঁ বুলি কৈছিলে। তাৰপিছত ফোন জমা দিলোঁ, ফোন জমা দিয়াৰ পাছত মোৰ ফোনৰ সকলোবিলাক বস্তু তেওঁৰ ফোনত ৰাখি লৈছে, হেক কৰিছিলে ফোন। হয়, ছাত্ৰীগৰাকীৰ ফোনৰ পৰা চুৰি কৰিছিল ব্যক্তিগত ফটো। ইমানতে শেষ হোৱা নাই এইজন বন্ধ শিক্ষকৰ কাহিনী। ছাত্ৰীগৰাকীৰ সৈতে নিতৌ হোৱাটছএপত কথা পাতিবলৈও ছাত্ৰীগৰাকীক বাধ্য কৰাইছিল এইজন অংকৰ ছাৰে। আনকি গা ধুবলৈ যোৱা ফটো বিচাৰিও মেছেজ দিয়ে এইজন বন্ধ শিক্ষকে। কেৱল এইগৰাকী ছাত্ৰীয়েই নহয়, ৰিজেণ্ট একাডেমীৰ অন্য ছাত্ৰীকো অশ্লীল ইংগিত দিয়াৰ অভিযোগ এইজন শিক্ষকৰ বিৰুদ্ধে। মই নাম নলওঁ বাৰু, আৰ্টছৰো দুজনী ছোৱালীৰ লগত এনেকুৱা হৈছে, মই নাম নলওঁ, কিন্তু যেতিয়া মোৰ লগত হৈছে তেতিয়া মই এইটো ষ্টেপ লৈছোঁ। সংবাদ মাধ্যমৰ সন্মুখত শিক্ষকজনৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ উত্থাপন কৰি ছাত্ৰীগৰাকীক কাষ চাপিছে বশিষ্ঠ আৰক্ষী থানাৰ। এজাহাৰ লাভ কৰাৰ পিছতেই আৰক্ষীয়ে তাৎক্ষণিকভাৱে আটক কৰে কিশোৰ শৰ্মা নামৰ এই শিক্ষকজনক। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, শিক্ষকৰ পৰাই যদি ছাত্ৰী সুৰক্ষিত নহয় তেন্তে কাক বিশ্বাসত ল'ব আজিৰ ছাত্ৰ ছাত্ৰীয়ে? বেলতলাৰ পৰা ইফতিকাৰ চৌধুৰীৰ সহযোগত সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।